নাজানো কিয় মোৰ লগতে এনেকুৱা হয়, কেৱল মাত্ৰ এটা ভাল পোৱা বিচাৰিছিলোঁ। এইটো কি মোৰ অপৰাধ? যদি তেওঁ মোক এৰি গুচি যায় তেন্তে মই আৰু জীয়াই থাকিব নোৱাৰোঁ। এতিয়া মই কি যে কৰোঁ, কিদৰে যে তেওঁক বুজাম? আমাৰ মাজৰ বেছিভাগ মানুহৰ ৰিলেশ্যনত এনেধৰণৰ সমস্যাবিলাক কেতিয়াবা নহয় কেতিয়াবা আহিয়ে থাকে। যেতিয়া আপোনাৰ প্ৰিয় মানুহজন আপোনাৰ লগত কথা পাতিবই নিবিচাৰে, আপোনাক অৱহেলা কৰে, অৰ্থাৎ ৰিলেশ্যনৰ প্ৰথম অৱস্থাত প্লিজ তুমি এতিয়াই খাই লোৱা, তুমি নাখালে কিন্তু ময়ো নাখাওঁ, আৰু ৰিলেশ্যন অলপ পুৰণা হ'লে এই সকলোবোৰ যেন বৰিং লাগে আৰু আমাৰ মনত সন্দেহৰ জন্ম হ'ব ধৰে। আমাক অনুভৱ হয় তেওঁ মোক মিছা কোৱা নাইতো, তেওঁ লাইফত অন্য কোনোবা হোৱা নাইতো, আৰু প্ৰিয় মানুহজনক হেৰাই দিয়াৰ যন্ত্ৰণাই আমাৰ জীৱনটোক ইৰিটেট কৰি তোলে। কিন্তু এই সকলোবোৰৰ কাৰণটো আচলতে কি? ৰিলেশ্যনশ্বিপত এনেকুৱা ছিটুৱেশ্যন তৈয়াৰী হোৱাৰ প্ৰধান কাৰণ হ'ল সঠিক আণ্ডাৰষ্টেণ্ডিঙৰ অভাৱ। এতিয়া আপোনালোকে ভাবিব, মইতো তেওঁক ভাল পাওঁ, তেওঁক বুজিবলৈ বহুত চেষ্টা কৰোঁ, কিন্তু তেওঁ একো বুজিবই চেষ্টা নকৰে। বাস্তৱত বেছিভাগ ৰিলেশ্যনত এনেকুৱা হৈয়েই থাকে, যেতিয়া এজনৰ ইণ্টাৰেষ্ট কিবা কাৰণত কম হৈ গৈ থাকে আৰু ৰিলেশ্যনটো অন্যফালে গতি কৰি থাকে। চ' আপোনাৰ প্ৰব্লেমটো যদি এনেকুৱা হয়, বা আপুনিও যদি কেতিয়াও আপোনাৰ প্ৰিয় মানুহজনক হেৰাই দিব নিবিচাৰে, তেন্তে আপোনাক ৰিকুৱেষ্ট কৰিম এই ভিডিঅ'টো অন্তত এবাৰ হ'লেও শেষ পৰ্যন্ত চাই থাকক। কাৰণ আপোনাৰ যদি এই ভিডিঅ'টো শেষ পৰ্যন্ত দেখাৰ ধৈৰ্য থাকে, তেন্তে নিশ্চয় আপুনিও হয়তো আপোনাৰ প্ৰিয় মানুহজনৰ লগত গোটেই জীৱন হেপ্পিলি কটাব পাৰিব। চ' আজিৰ এই ভিডিঅ'টোত মই এনেকুৱা কিছুমান টিপছ শ্বেয়াৰ কৰিছোঁ যিবিলাকে আপোনাৰ ওপৰত আপোনাৰ ভালপোৱা মানুহজনৰ ইণ্টাৰেষ্ট বৃদ্ধি কৰিব আৰু আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিঙৰ লেভেলো বৃদ্ধি কৰিব, যাতে আপোনালোকৰ ৰিলেশ্যনৰ ডিপ শক্তিশালী হৈ উঠে আৰু আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডে কেতিয়াও আপোনাক এৰি থৈ নাযায়। চ' এই ইম্পৰ্টেণ্ট টিপছবিলাকৰ মাজৰ সৰ্বপ্ৰথমটো হ'ল মেক ইয়'ৰ ছেল্ফ প্ৰেজেণ্টেবল, অৰ্থাৎ আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডৰ বাবে সদায় প্ৰেজেণ্টেবল থকাৰ চেষ্টা কৰক। নিজৰ লুকছ, পাৰ্চনেলিটি, এটিটিউড, স্মাৰ্টনেছ এই সকলোবোৰত ধ্যান দিয়ক। এতিয়া হয়তো বহুতেই ক'ব, মোকতো দেখিবই বেয়া, মই কিন্তু আপোনালোকক সুন্দৰ হোৱাৰ কথা কোৱা নাই আৰু সুন্দৰ হৈ যোৱাটো আমাৰ হাততো নাই। কিন্তু যিমানটো পাৰে নিজৰ লুকছ এবং কেৰেক্টাৰৰ ওপৰত গুৰুত্ব দি এজন ভাল মানুহ হিচাপে তেওঁৰ কাষত থকাৰ চেষ্টা কৰক। এবাৰ ভাবি চাওক, যেতিয়া আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডক ইমপ্ৰেছ কৰাৰ চেষ্টা কৰিছিল, তেতিয়া কি এতিয়া ধৰে আপুনি নৰ্মেল ড্ৰেছত তেওঁক লগ কৰিব গৈছিল, তেতিয়া কি তেওঁৰ লগত সাধাৰণভাৱে কথা পাতিছিল? তেতিয়াতো সকলোতকৈ ভাল ড্ৰেছটো পিন্ধি, মুখত মেকআপ লগাই, চুলিত জেল নলগোৱাকৈ তেওঁৰ কাষতে যোৱা নাছিল আৰু অলৱেজ এনেকুৱা কিবা কথা কৈছিল যিটোৱে তেওঁক ভাল লাগিছিল, আৰু আপোনাৰ এইবিলাক গুণৰ ওপৰত বেছ কৰিয়ে হয়তো তেওঁ আপোনাক ভাল পাই পেলালে। তেওঁ ভাবিছিল এইদৰে হয়তো আপুনি অল টাইম তেওঁক হেপ্পি ৰাখিব। কিন্তু যেতিয়া আমাৰ ৰিলেশ্যন গভীৰ হ'ব ধৰে, তেতিয়া কিন্তু আমি এই বিষয়বিলাকৰ ওপৰত আৰু ইম্পৰ্টেণ্ট নিদিওঁ। বাট আপোনাৰ যিবোৰ গুণৰ বাবে আপোনাৰ পাৰ্টনাৰৰ আপোনাৰ ওপৰত ইণ্টাৰেষ্ট আছিল, সেইবোৰ গুণ যদি আপুনি নিজেই নিজৰ লাইফৰ পৰা বাদ দি দিয়ে, তেন্তে অৱশ্যই আপোনাৰ ওপৰত আপোনাৰ পাৰ্টনাৰৰ ইণ্টাৰেষ্ট কমি যাব, এইটোৱে স্বাভাৱিক। ধৰক আপোনাৰ সন্মুখত যদি দুখন হোটেল আছে, তাৰে এখন নীট এণ্ড ক্লিন, আনখন ভঙা চিঙা, তেন্তে আপুনি কোনখন হোটেলত সোমাব? নিশ্চয় আপুনি চকু বন্ধ কৰি নীট এণ্ড ক্লিন হোটেলটোৰ ফালে যাব, ৰাইট? ঠিক একেদৰেই যেতিয়া আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডৰ লগত ফুৰিব গৈছে, তেন্তে ভাল ড্ৰেছিং কৰি যাওক যাতে তেওঁ আপোনাৰ ওপৰত এট্ৰেক্ট হয় এবং আপোনাৰ লগত ফুৰিব যাব প্ৰাউড ফিল কৰে, আৰু ইয়াৰ ফলতেই আপোনাৰ মনত কনফিডেন্সৰ লেভেলো বৃদ্ধি পাব। আৰু যেতিয়াই আপুনি তেওঁৰ লগত কথা পাতে, তেতিয়া এনেকুৱা কিবা কথা পাতক যিবোৰে তেওঁক সুখী কৰিব পাৰে, অৰ্থাৎ তেওঁক অল টাইম হঁহুৱাবৰ চেষ্টা কৰক, যাতে তেওঁ আগৰ দৰেই সকলো সময়তে আপোনাৰ কথাই ভাবি থাকে। কাৰণ যিমানে তেওঁ আপোনাৰ কথা ভাবিব, তেওঁৰ লাইফত আপোনাৰ ইম্পৰ্টেণ্ট সিমানেই বৃদ্ধি পাব, আৰু যিমান সোনকালে তেওঁৰ লাইফত আপোনাৰ ইম্পৰ্টেণ্ট বুজাব পাৰিব, সিমান দূৰতো আপুনি তেওঁৰ পৰা ভাল পোৱা ৰিটাৰ্ণো পাব, আৰু আপোনাৰ মনৰ পৰা তেওঁক কৰা সন্দেহবোৰ, তেওঁক হেৰুৱাই দিয়াৰ ভয় সকলোবোৰ দূৰ হৈ যাব। দ্বিতীয়তে হ'ল এটা মাইণ্ড ৰিডিং টেকনিক। এই টেকনিকটো বহুত ইম্পৰ্টেণ্ট এটা টেকনিক, যিটো কেৱল ভালপোৱাৰ সম্পৰ্কতেই নহয় যিকোনো ৰিলেশ্যনকে বেছ বনাই তোলাৰ
যিকোনো মানুহকে আপোনাৰ প্ৰতি এট্ৰেক্ট কৰাৰ কাৰণে এই টেকনিকটো বহুতেই ইম্পৰ্টেণ্ট যিহেতুকে আপুনি তেওঁৰ লগত বহুত দিন থাকিলে চ' আপুনি ইমানটো বুজিবই পাৰিছে যে আপুনি কি কৰিলে তেওঁ সুখী হয় কি কৰিলে তেওঁ খং কৰে আপুনি কি কৰিলে তেওঁক ভাল লাগে কি কৰিলে বেয়া লাগে আপোনাৰ তেওঁৰ লগত হোৱা এই এক্সপিৰিয়েঞ্চবিলাকৰ সহায়ত অলৱেজ চেষ্টা কৰক তেওঁৰ মনৰ কথা বুজিবৰ কাৰণ যেতিয়া আপুনি তেওঁক হেৰুৱাই দিয়াৰ ভয়ত ইম'চনেল হৈ পৰে তেতিয়া আপোনাৰ ব্ৰেইন হয়তো ভালদৰে কাম নকৰে যাৰ ফলত আপুনি হয়তো এনেকুৱা কিবা আচৰণ কৰে বা এনেকুৱা কিবা কথা কৈ পায় যিবোৰ হয়তো তেওঁক একেবাৰে ভাল নালাগে সেয়ে অলপ গুৰুত্ব দি তেওঁৰ কথাবোৰ শুনক যে তেওঁ কি ক'ব বিচাৰিছে তেওঁৰ অসুবিধা কি আৰু তেওঁৰ এই কথাবিলাকৰ লগত তেওঁৰ পূৰ্ববৰ্তী এক্সপিৰিয়েঞ্চবোৰ মেচ কৰি চাওক যে তেওঁ আপোনাৰ পৰা কি এক্সপেক্ট কৰিছে কি কাৰণত তেওঁ আপোনাক এভইড কৰিছে আপোনাক তেওঁৰ পৰা ইম্পৰ্টেণ্ট এবং ভালপোৱা পাব হ'লে অৱশ্যই তেওঁৰ মন বুজি তেওঁৰ নীড পূৰণ কৰাৰ চেষ্টা কৰিব লাগিব যদি ইমানতে আপুনি হাৰি যায় তেন্তে গোটেই জীৱন কিদৰে তেওঁৰ লগত থাকিব চ' স্মাৰ্টলি নিজৰ ব্ৰেইন পাৱাৰক কামত লগাওক ভালপোৱা পাবৰ বাবে ৰিকুৱেষ্ট কৰি কন্দা কটা কৰি জোৰ কৰি ভালপোৱা পাব নোৱাৰি কিবা পাব হ'লে কিবা হেৰুৱাবলগীয়া হয় সেয়ে ভালপোৱা পাব হ'লে নিজৰ অহংকাৰক ত্যাগ কৰক তৃতীয়তে হ'ল ট্ৰাই টু এভইড মিছআণ্ডাৰষ্টেণ্ডিং ভুল বুজাবুজি আমাৰ ৰিলেশ্যনত বিষৰ দৰে কাম কৰে অৰ্থাতে ভুল বুজাবুজিৰ পৰাই জন্ম হয় সন্দেহৰ আৰু এই সন্দেহৰ পৰাই লাহে লাহে বিশ্বাস ভাঙিব ধৰে আৰু এইদৰেই ৰিলেশ্যন শেষ হৈ যায় সেয়ে সকলো সময়তে চেষ্টা কৰক নিজৰ মাজত যেন ভুল বুজাবুজি সন্দেহ এইবিলাক এটাও আহিব নোৱাৰে এতিয়া বহুতেই ক'ব যে যেতিয়া আমাৰ সন্দেহ হ'ব তেতিয়া কি কৰিম তেওঁ যদি মোক বিশ্বাসঘাত কৰি গুচি যায় তেতিয়া কি হ'ব চ' আপুনি চাওক আপুনি তেওঁক কোনটো ছিটুৱেশ্যনত সন্দেহ কৰিছে ধৰক আপোনাক তেওঁ ফেচবুক বা হোৱাটছএপত লেটকৈ ৰিপ্লে কৰিছে তেতিয়া হয়তো আপুনি ভাবিছে তেওঁ হয়তো অন্য কাৰোবাৰ লগত বিজি আছে আৰু তেতিয়াই এই হয়তো ৱৰ্ডটোৰ ওপৰত কুৱেশ্যন মাৰ্ক লগাওক আপুনি জানো 100% চিয়'ৰ হয়তো আপুনি নিজেও নাজানে তেওঁ কি কৰিছে হয়তো তেওঁ টিভি চাই চাই বা খাই খাই আপোনাৰ লগত চাট কৰিছে বা তেওঁ হয়তো অন্য কিবা কাম কৰিছে চ' এই সন্দেহ আৰু ভুল বুজাবুজি এৰি দিয়ক কাৰণ এই সন্দেহ শব্দটোৱে আপোনাৰ টেনচন বৃদ্ধি কৰিব আপোনাক যিদৰে ভাল পোৱাত বাধা দিব তাৰ লগতে জীৱনৰ অন্যান্য কামতো বাধাৰ সৃষ্টি কৰিব চ' দ্য লাষ্ট পইণ্ট ডণ্ট বি টু মাছ এংগ্ৰি ৰিলেশ্যনত সৰু সৰু সমস্যা কাজিয়া অভিমান এইবোৰ থকাটো একেবাৰে সাধাৰণ কথা কিন্তু কেতিয়াও কোনো কথালৈ বেছি মাথা গৰম নকৰিব নিজৰ ক্ৰোধক নিয়ন্ত্ৰণ কৰিব শিকক খং মানুহৰ এনেকুৱা এটা ইম'চন যিটো অত্যাধিক হৈ গ'লে খুব কামৰ মানুহজনেও কিন্তু শত্ৰুত পৰিণত হৈ যায় আৰু মাথা গৰম হৈ থাকিলে আমি কেতিয়া কাক কি কৈ দিওঁ আমি নিজেই নাজানো আৰু এই অত্যাধিক খঙৰ কাৰণেই আমাক পৰৱৰ্তীত পস্তাবলগীয়াও হয় যেনেকৈ ধৰক আপোনাৰ গাৰ্লফ্ৰেণ্ডে আপোনাক মিট কৰাৰ কাৰণে ক'ৰবাত ৱেইট কৰিব ক'লে আপুনি টাইমমতে পাই গ'ল কিন্তু তেওঁ অহা নাই আপুনি ৱেইট কৰি থাকিলে আৰু তেওঁ এক ঘণ্টাৰ পিছত তাত আহি উপস্থিত হ'ল আৰু তেতিয়াই আপোনাৰ মাথাটো পূৰা গৰম আৰু আপুনি আপোনাৰ সমস্ত খং তেওঁৰ ওপৰত দেখুৱাই দিলে তেন্তে এই ছিটুৱেশ্যনৰ পিছত আপোনালোকৰ ৰিলেশ্যনত সমস্যা হোৱাটো একেবাৰে স্বাভাৱিক চ' যিমানটো খং নেদেখুৱালেও নহয় সিমানটো খং দেখুৱাওক খং কৰি নিজৰ ওপৰত কণ্ট্ৰল হেৰাই দিলে হয়তো ভাল পোৱাৰ ওপৰতো আপোনাৰ কণ্ট্ৰল হেৰাই যাব কাৰণ যিজনে নিজৰ খঙৰ ওপৰত কণ্ট্ৰল ৰাখিব নোৱাৰে তেওঁ নিজৰ ভাল পোৱাৰ ওপৰত কিদৰে কণ্ট্ৰল ৰাখিব